Class 5 or Onohiloni dui a Onohilon do Taki Goslamar or Bakizikini Onohiloni ase, Amiatahini, Itimode Korisu, playlist of Guatemalga Sabobara Itimodamar Bosaka Brika Samus Apiase, got a gay Yarlobotami Hongodiraki, do it Ami question Alosonakurim, Bosurika Purikar Karna Kanokadhonor question a hippopare. ঠিক আছে তার আগত আমি অনুশীলনী 2 টো আমি কমপ্লিট কৰিলো বাকি যেখিনি আছে তোমালকে পিছত চাব পাৰিবা ঠিক আছে যিকোনো দুটা স্বাভাৱিক সংখ্যাৰ যোগফলটো এটা স্বাভাৱিক সংখ্যা এটো বিধিটোৰ নাম কি হৈছে এই বিধিটোৰ নাম হ'ব আবদ্ধ বিধি ঠিক আছে এই বিধিটোৰ নাম হ'ব আবদ্ধ ঠিক আছে আবদ্ধ বিধি তাৰ পিছত স্বাভাৱিক সংখ্যা কিমান আছে স্বাভাৱিক সংখ্যা অসংখ্য আছে অৰ্থাৎ আমি লিখিম অসংখ্য বা অসীম বুলি লিখিব পাৰা অসীম সংখ্যক আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে 1 কাৰণ স্বাভাৱিক সংখ্যা সদায় 1 2 3 একৰ পৰা আৰম্ভ হয় ঠিক আছে আটাইতকৈ সৰু পূৰ্ণ সংখ্যা আটাইতকৈ সৰু সংখ্যা শূন্য ঠিক আছে কাৰণ আটাইতকৈ সৰু পূৰ্ণ সংখ্যা শূন্য কাৰণ পূৰ্ণ সংখ্যাবোৰ শূন্যৰ পৰা আৰম্ভ হয় তাৰ পিছত 2 নম্বৰটো দিছে যদি A, B, C, যিকোনো তিনটা স্বাভাৱিক সংখ্যা হয় তেন্তে তলৰ বিধিটোৰ নাম লিখা A plus B এটা স্বাভাৱিক সংখ্যা এতিয়া হুদিছে যে কোনটো বিধি ই পালন কৰিছে ইয়াৰ হ'ব যোগৰ আবদ্ধ বিধি ঠিক আছে যোগৰ আবদ্ধ বিধি এটো হ'ব যোগৰ আবদ্ধ বিধি মই ইয়াতে লিখি দিছো তোমালোকে ভালকৈ লিখিবা আৰু পৰীক্ষাত তোমালোকৰ এনেকৈ খালি ঠাই পূৰ কৰা হলো আহিব পাৰে নহলে এনেকৈ কি বিধি এটো লিখিবলৈ আহিব পাৰে এটো হৈছে পূৰণৰ ঠিক আছে এটো যোগৰ জনেগে তেনেকৈ পূৰণৰ আবদ্ধ বিধি ঠিক আছে তাৰ পিছত a + b = b + a এটো হ'ব যোগৰ ক্ৰম বিনিময় বিধি ঠিক আছে যোগৰ ক্ৰম বিনিময় বিধি ঠিক আছে তেনেকৈ এটো পূৰণৰ হ'ব পূৰণৰ ক্ৰম বিনিময় বিধি তাৰ পিছত আহিলে a + b এই বিধিগিটা আটাইগিটা তোমালকৰ কিতাপত আছে ভালকে চাই লবা ঠিক আছে হোল a + b + c = a + হোল b + c এটো কি হয় আমাক কৈছে এটো হ'ব যোগৰ সন্মিলন বিধি ঠিক আছে এটো হ'ব যোগৰ সন্মিলন বিধি যোগৰ সন্মিলন বিধি ঠিক আছে তেনেকৈ এটো পূৰণৰ সন্মিলন বিধি ঠিক আছে এটো পূৰণ লিখিবা তোমালকে এটো পূৰণ হয় আখৰে লিখিবা পূৰণ ঠিক আছে তেনেকৈ 7 নম্বৰটো আছে a into whole b + c equal a into b + a into c অর্থাৎ a b লগত এবা পূৰণ আছে আকৌ প্লাস a c লগত এবা পূৰণ আছে গতিকে এটো হ'ব বিতৰণ বিধি ঠিক আছে ইয়াক কোৱা হয় বিতৰণ বিধি তাৰপিছত a into a equal a একৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে সেই সংখ্যাটো হয় ঠিক আছে তেনেকৈ একৰ লগত এক পূৰণ কৰিলে সেই সংখ্যাটো হ'ব এটো হৈছে একৰ ধৰ্ম আৰু a লগত শূন্য অৰ্থাৎ শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে শূন্য হ'ব গতিকে এটো শূন্যৰ ধৰ্ম ঠিক আছে নেক্সট আহিলে 3 নম্বৰখিনি তলৰ উক্তিবোৰ শুদ্ধনে অবদ্ধ লিখা সকলো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হয় এটো শুদ্ধ হ'ব পুৰ আছে সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয় কাৰণ পূৰ্ণ সংখ্যা 0 ৰ পৰা আৰম্ভ হয় ঠিক আছে গতিকে সকলো 0 টো জানো পূৰ্ণ স্বাভাৱিক সংখ্যা হ'ব নহ'ব গতিকে এটো অশুদ্ধ হ'ব আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা 0 এটো অশুদ্ধ কাৰণ আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা আছে 1 নেক্সট লৈছো a, b, c যিকোনো তিনটা স্বাভাৱিক সংখ্যা হলে a পূৰণ হোল b + c = a পূৰণ b + a পূৰণ c বিধিটোৰ নাম সন্মিলন বিধি এটো সন্মিলন বিধি নহয় এটো হৈছে বিতৰণ বিধি ঠিক আছে গতিকে এটো অশুদ্ধ হ'ব ঠিক আছে তাৰ পিছত a, b যিকোনো দুটা পূৰ্ণ সংখ্যা হলে a পূৰণ b = b পূৰণ a নিশ্চয় এটো শুদ্ধ হ'ব কাৰণ a পূৰণ b = একেই ab আৰু b পূৰণ a = ab ঠিক আছে 1 into 256 এটো জানাই এটো শুদ্ধ হ'ব এটো অশুদ্ধ কাৰণ শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে শূন্য হ'ব আৰু 99 ৰ লগত 0 পূৰণ কৰিলে যোগ কৰিলে আৰু 99 ৰ লগত 0 যোগ কৰিলে হ'ব 99 ঠিক আছে তেনেকৈ 9 নম্বৰটো আছে ab যিকোনো দুটা স্বাভাৱিক সংখ্যা হলে a + b not equal to b plus a. Etu ki hobo okhuddho hobo. Thik ase. Sababik songkhabor biyog prokriya hapekhe sammilan bidhi mani chole. Sababik songkhabor biyog prokriya hapekhe sammilan bidhi mani nochole. Thik ase. Etu okhuddho hobo. Thik ase. Etu okhuddho. Sign number to say Khalid hai pur kora air logot ki puron koile ek puron koile ki hobo etu a hobo answer to dekhise tomolke ekhini agote kora asle thik ase ekhini konoba student e kora ki korisile 17 into 1 equal 17 25 plus 0 equal 25 ekira hadon proshno ekira tomolke patiloba thik ase tar pisot 0 logot 77 puron koile 0 hobo enuka hibo tomolko porikha thik ase totike moi enuka question dim tomolko saba ekinote dim 5 plus 7 plus 9 equal 5 plus 7 then koi 9 to apply is then koi 7 plus 9 to apply thik ase baki etu 0 hobo aru 25 into 15 equal jetu pon koi pam ami 15 into 25 pon koi leketa pam thik ami yat answer hobo 15 then koi etu 15 25 15 equal 10 then koi 15 10 25 mane etu ki hose swa do to ki hose 15 logot eba pon hoise আকৌ 25 লগত এবা পূৰণ হৈ আছে 10 আৰু 25 এটো দেখিছা তেনকৈ 10 টো 15 লগত পূৰণ হৈ আছে ঠিক আছে ইয়াত এটা সাবা ইয়াত তোমাৰ 10 আৰু 15 যেতিয়া দিবা এটো 35 হৈ আছে ঠিক আছে এটো 15 হ'ব লাগে ইয়াত ইয়াতে অলপ প্ৰিন্টিং মিষ্টেক আছে গতিকে তোমালকে 15 কৰি লবা ঠিক আছে বাকি ডাউট থকা কোৱেশ্চন বৈ এনো নাই আৰু কোৱেশ্চন আহিলে শুদ্ধ কৰি দিব তোমালক ঠিক আছে তাৰ পিছত 93 plus 17 into 65 তেনেকৈ 93 into 65 65 লগত 93 এবাৰ কি হৈছে পূৰ্ণ হৈছে যোগ 65 লগত এবাৰ 70 পূৰ্ণ হৈছে গতিকে এটো আনসার হ'ব 65 ঠিক আছে এখিনি হে হল এতিয়া উপযুক্ত ধৰ্মখটোৱে হৰল কৰা এখিনি মই তোমালোকক পাতি কৰি দিছো ঠিক আছে গতিকে আমি এটো কৰিলে আমি কি কৰিব লাগিব সোৱা প্ৰথম আমি এৰেঞ্জ কৰি ল'ব লাগিব অৰ্থাৎ ইয়াৰ স্থানব হলনি কৰিব লাগিব ঠিক আছে হৰৰ পৰা ডাঙৰলে প্ৰথম আমি 22 যোগ 39 যোগ 48 কৰিম এটো আমি কি কৰিছো ইয়াৰ ক্ৰম বিনিময় কৰিছো ঠিক আছে ক্ৰম বিনিময় বিধি কৈছো কাৰণ ইয়াৰ স্থানবু আমি বেলেগ বেলেগ স্থানত পাতিছো তাৰ পিছত আমি কি কৰিম ইয়াত 22 আৰু 39 আমি যোগ কৰিম তাৰ পিছত আমি 48 যোগ কৰিম ইয়াক কৰিছো আমি সন্মিলন ঠিক আছে 22 আৰু 39 যোগ কৰাৰ লগে লগে এটো কি হৈছে সন্মিলন বিধি তাৰ পিছত 22 আৰু 39 যোগ কৰিলে হ'ব 61 আৰু এফালে থাকিলে 48 তো 58 109 এটো আমাৰ আনসাৰ বুঝিলা তাৰ পিছত 2 নম্বৰটো লৈছো 2 নম্বৰটো লৈছো তেনেকৈ আমি স্থানব হলনি কৰিম ঠিক আছে প্ৰথম 26 যোগ 13 যোগ 37 যোগ 24 আমি ইয়াক কৰিলো ক্ৰম বিনিময় বিধি ঠিক আছে তাৰ পিছত আমি কি কৰিম এতিয়া আমি সন্মিলন কৰিম দুটা 37 plus 24 আমি ইয়াক কৰিছো সন্মিলন বিধি ঠিক আছে এটা যদি যোগ কৰো এটা হ'ব 39 যোগ 61 100 আনসার হ'ব 100 ঠিক আছে ধুনীয়াকৈ বুজি পাই গৈ আছে ইয়াৰ নেক্সট লৈ আহিছো এবাৰ 56 into 35 50 plus 56 into 65 ya kami ki korim so ya 56 duta ase gorike ami ya eta lom thik ase 56 eta lom tar bisot ami koribo lagibo ya 56 aru 56 plus ot ase thik ase plus ot thakile ami ki korim ya atagira sthan ami holoni korilom bujila ya sthan to keneka holoni korim so prothom ami efle dim 35 into 56 ठीक আছে বুঝলা তাৰ পিছত আমি প্লাস পাতিলো তাৰ পিছত আমি কৰিলো 65 into 56 অৰ্থাৎ আমি 56 কি কৰিলো দুটা আমি কমন ললো আৰু 35 65 আমি কি কৰিম যোগ কৰি দিম ইয়াৰ যদি আমি এটা লম এটো আমি কি কৰিলো ইয়াৰ কম বিনিময় ঠিক আছে ইয়াৰ পজিশন টো আমি চেঞ্জ কৰিছো তাৰ পিছত আমি ইয়াৰ 56 এটা লম তাৰ পিছত দুটা ভিতৰ এটা লম তাৰ পিছত 35 যোগ 65 আমি কৰিম এটো কৰিছো আমি বিতৰণ ঠিক আছে বিতৰণ মানে বুজিছে 56 at 56 into 35 or 65 যোগ কৰিলে হ'ব 100 আৰু ইয়াৰ আনসাৰ হ'ব 5600 বুজিলা নেক্সট তোলে আহিছো 4 নম্বৰটো আছে 29 into 37 plus 31 into 37 37 দুটা কমন আছে তাৰ আমি এটা লম আৰু 29 plus 31 টো আমি যোগ কৰি দিম এটো আমি বিতৰণ কৰিছো so বিতৰণ বিধি 37 into 29 আৰু 31 কৰিলে 9 কে 9 9 2 পাশে 60 হ'ব তো এটো 42 378 422 2220 ঠিক আছে আনসার হ'ব 2220 5 নম্বৰৰ আছে 288 into 369 plus 718 into 369 369 কমন আছে আমি এটা এটা লম আৰু 282 plus 718 আমি যোগ কৰি দিম অৰ্থাৎ আমি ইয়াক বিতৰণ কৰিছো বিতৰণ বিধি বুলি লিখিবা ঠিক আছে 369 into এটা যোগ কৰিলে হ'ব 1000 আৰু পূৰণ কৰিলে হ'ব 369000 ঠিক আছে এটো আমি 6 নম্বৰটোত আছে 21 into 36 plus 21 into 44 plus 80 into 80 plus 29 ইয়াৰ আমি ক্ৰম বিনিময় পদ্ধতিত আমি ইয়াৰ স্থান বহলনি কৰিলাম ঠিক আছে ইয়াৰ আমি প্ৰথম পাতিম 36 into 21 ঠিক আছে তাৰ পিছত plus 44 into 21 পাতিম ঠিক আছে তাৰ পিছত 80 plus 29 ঠিক আছে ইয়াক আমি ক্ৰম বিনিময় কৰিছো তাৰ পিছত এ 21 কমন ঠিক আছে কমন হ'ব গতিকে 21 এটা লম তাৰ পিছত আমি 36 plus 44 কৰিম ঠিক আছে plus 80 plus 29 একেভাগে থাকিব এটো আমি বিতৰণ কৰিছো ঠিক আছে তাৰ পিছত 21 আৰু এফেলে হৈ যাব 21 into 80 plus 80 plus 29 তাৰ পিছত আকৌ আমি এক স্থানটো হলনি কৰিম 80 plus 29 into 80 ইয়াক আমি আকৌ ক্ৰম বিনিময় কৰিছো ক্ৰম বিনিময় তাৰ পিছত ইয়াত 80 আৰু 80 দুটা কমন আহিলে গতিকে এটা লম 21 plus 29 ইয়াক আমি আকৌ বিতৰণ কৰিম বিতৰণ বিধি তাৰছত 80 into এটো যোগ কৰিলে হ'ব 50 আনসাৰ হ'ব 4000 ঠিক আছে 845 আৰু 0 দুটা গৰি আনসাৰ হ'ব 4000 এটো কোৱেশ্চন আহিব পাৰে দে পৰীক্ষাত গতিকে তোমালোকে ভালকে কৰিবা ঠিক আছে আমি বুজিবলৈ আশা কৰো অলপ ক্ৰিটিক্যাল আছে বস্তুটো কিন্তু ভালকে কৰিবা এবাৰ তোমালোকে চালে বুজি পাবা ঠিক আছে ইয়াৰ 6 আৰু 7 টো ইয়াৰ নেক্সট পাৰ্টত আমি আপলোড কৰিম ঠিক আছে ওদিকে কানেক্টেড হৈ থাকিবা আৰু বুজি পালা নাই তলত কমেন্ট কৰি জনাবা আৰু শেয়াৰ কৰিবা সাবস্ক্ৰাইব যিসকল নতুন আহিছা কমেন্ট কৰিবা থ্যাংক ইউ আকলক